ৰাজ্যত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ। বৈঠালাংছত হাতীৰ আক্ৰমণত পুনৰ নিহত এজন। ভিন্ন স্থানত লণ্ডফণ্ড বাসগৃহ কৃষিভূমি। কিয় নিৰ্বিকাৰ বন বিভাগ? বন্যহস্তীৰ উপদ্ৰৱে ৰাজ্যৰ ভিন্ন স্থানত লৈছে ভয়ংকৰ ৰূপ। পশ্চিম কাৰ্বি আংলং নগাঁও সীমান্তত বন্যহস্তীৰ আক্ৰমণত দেওবাৰে পুনৰ প্ৰাণ হেৰুৱালে এজন লোকে। নিশা ঘৰৰ ওচৰত ওলোৱা হাতী খেদিবলৈ যাওঁতেই বন্যহস্তীৰ আক্ৰমণত মৃত্যু হয় ৰংকাৰ্বি গাঁৱৰ নিহাং তেৰণ নামৰ 50 বছৰীয়া লোকজনৰ। লুকাই আছিলে ৰাস্তা কাষত। নিহাং তেৰণ ওচৰত পোৱাৰ লগে লগে চুচা আহিল হাতীটো। বেচাৰে কেনেকৈ দৌৰিব, ইফালে বোকা পানী, উপায় নাপায়। এইখিনিতে তাক বগৰাই যি অৱস্থা কৰিলে হাতীটো সকলোৱে দেখিছে। বন্যহস্তীৰ তাণ্ডৱে চূড়ান্ত ৰূপ লোৱা এই অঞ্চলটোত এটা মাহৰ ভিতৰতে হাতীৰ আক্ৰমণত মৃত্যু হৈছে 10 জনতকৈও অধিক লোকৰ। কিন্তু এতিয়াও নিৰ্বিকাৰ বন বিভাগ। বন্যহস্তী নিয়ন্ত্ৰণৰ বাবে বিভাগীয় কৰ্তৃপক্ষৰ নাই কোনো পদক্ষেপ, যাৰ বাবে ক্ষুব্ধ অঞ্চলবাসীয়ে ঘেৰাও কৰিলে বৰপথাৰ উপখণ্ড বন বিষয়াৰ কাৰ্যালয়। এতিয়া মানুহজন মাৰি থৈ গৈছে আৰু যদি গধূলা আহি মাৰি থৈ যায় আৰু ঘৰটো ডেইলি একদিন মিছ নাই। আৰু কিবা আছে নেকি বাকী ক'বলৈ? নে চৰকাৰে দেখা নাই, নে ফৰেষ্টাৰে দেখা নাই? এইটো ইয়াত যদি ৰাখিছে বন বিভাগ বুলি ৰাখিছে, একো চাবলৈ যদি নাই, একোৱে দায়িত্ব নাই বুলি এতিয়া অলপ আগত কৈছে। খালি আছোঁ বুলি বন বিভাগত আছে আছেহে, আৰু বাকী হাতী খেদিবলৈ একো নাই। ৰাইটৰ অভিযোগ, বন বিভাগৰ কৰ্মচাৰীয়ে বালিৰ গাড়ী কাঠৰ গাড়ীৰ পিছতেই দৌৰিব পাৰে, কিন্তু হাতী খেদিবলৈ নাযায় কৰ্মচাৰী। এইফালেতো বালি গাড়ী যায়, লগ যায়, সেইবিলাক আটকাব পাৰে। এটা টৰ্চ কিনিব পইচা নাই, আৰু দৌৰি দৌৰি তিনিআলিলৈকে যাব পাৰে সিহঁতে গাড়ী ধৰিবৰ কাৰণে। বাইক লৈ 2-3টা সমানে যায়, আৰু এতিয়া হাতী খেদিব সিহঁতে মানুহ নাই। পিছে নিৰ্লিপ্ত কৰ্মচাৰীৰ দায়সৰা উত্তৰ, হাতী খেদাৰ দায়িত্ব হেনো তেওঁলোকৰ নহয়, খেদিবলৈ নাই টৰ্চো। এনে আমি আছোঁ ঠিক, সেই হাতীটোৰ ওপৰত একশ্যন ল'বলৈ মোৰ অধিকাৰ নাই। সেইটো আমি চোৱা চিতা কৰি থাকিম ঠিক, আমাৰ সেইটোৰ ওপৰত একশ্যন লোৱাৰ অধিকাৰ নাই, সেইটো ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ দায়িত্ব। টচ হাতী খেদা টচটো হেৰিটোৱে বেলেগ, সেই টচ আমাৰ নাইয়ে, আমি কৰিম কি? আমাৰ নাইয়ে, আমি অকণমান টচ লৈ পেলাই হাতী খেদিবগৈ পাৰিম নেকি? ৰাজ্যৰ আন কেইবাটাও স্থানত অব্যাহত আছে বন্যহস্তীৰ তাণ্ডৱ। বিশ্বনাথত শনিবাৰে নিশা কেইবাখনো গাঁৱত বিস্তৰ ক্ষতিসাধন কৰে বন্যহস্তীয়ে। প্ৰায় 50-60টা বনৰীয়া হাতীৰ দলে এইদৰে ভাঙি লণ্ডভণ্ড কৰিলে কেইবাটাও বাসগৃহ। মোৰ এইটো ঘৰটো গোটেইটো ভাঙিছে, আকৌ এতিয়া দৰ্জাখন এয়া ভাঙিছে, আকৌ বাচন বৰ্তন, আকৌ 3টা কেৰাহী নাই, 2টা বাল্টিং নাই। মোৰ গেৰেজটো ভাঙিলে, গাড়ীখন অনিষ্ট হৈছে, তাৰপৰা চালি এখন আছিলে, চালিখন ভাঙিছে, ধান আছিলে গেৰেজটোত। ইপিনে হোজাইৰ লংকাটো বানৰ তাণ্ডৱৰ মাজতে উপদ্ৰৱ চলাইছে বন্যহস্তীয়ে। বানপীড়িত দক্ষিণ লস্কৰ পথাৰ আৰু জৰং পথাৰত এইদৰেই ঘৰ দুৱাৰ ভাঙি বন্যহস্তীয়ে চলালে তাণ্ডৱ। ঘৰৰ প্ৰত্যেক ঘৰতে মানুহেই নাছিল, 2টা ঘৰত মানুহ আছিল, চিঞৰ বাখৰ কৰিও হাতী খেদিব পৰা নাই। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।